হাতেৰে নহয় ভৰিৰে চিত্ৰ অংকন কৰি বিশ্ব ৰেকৰ্ড গঢ়িলে তিনিচুকীয়াৰ কাকপথাৰৰ যুৱকে। ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতিচ্ছবি হুবহু ভৰিৰে অংকন কৰিলে কাকপথাৰৰ যুৱক বিশ্বজিৎ সোণোৱালে। তিনিচুকীয়া জিলা আৰু অৰুণাচল প্ৰদেশৰ সীমামূৰীয়া অঞ্চল হৈছে কাকপথাৰ। সাধাৰণতে কাকপথাৰ বুলি ক'লে পূৰ্বতে সন্ত্ৰাস জৰ্জৰ অঞ্চল হিচাপে পৰিচিত আছিল, কিন্তু সেই পৰিৱেশ যেন ক্ৰমান্বয়ে আঁতৰি আজি বৰ্তমান পৰিৱেশ পৰিস্থিতি সলনি হৈছে। কোনোৱে যদি নৃত্য প্ৰতিভাৰে, কোনোৱে ক্ৰীড়াৰ জৰিয়তে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰেক্ষাপথত উজলি উঠি কাকপথাৰৰ নাম গৌৰৱান্বিত কৰি তুলিছে। এই ভাল খবৰবোৰৰ মাজতেই কাকপথাৰৰ নাম পুনৰবাৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপথত উজ্বলাই তুলিছে ৰং তুলিকাৰে কাকপথাৰৰ যুৱক এজনে। ছবি আঁকি ভাল পোৱা এই যুৱকজনৰ নাম হৈছে বিশ্বজিৎ সোণোৱাল। যুৱকজনে হাতেৰে নহয় নিজৰ ভৰিৰ সহায়ত অংকন কৰিছে অসমৰ স্বনামধন্য সাহিত্যিক ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ চিত্ৰ। তিনিচুকীয়া জিলাৰ অন্তৰ্গত কাকপথাৰৰ ভিতৰুৱা অঞ্চল সৰু মাইথং গাঁৱৰ যুৱক বিশ্বজিৎ সোণোৱালে ভৰিৰ পৰশত সুন্দৰভাৱে অংকন কৰিলে সাহিত্যিক ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ হুবহু প্ৰতিচ্ছবি। কাপোৰত ধুবলৈ ব্যৱহাৰ কৰা উজলাৰ নীলা ৰং আৰু বালিৰ ধূলিৰ সংমিশ্ৰণেৰে বিশ্বজিতে চিত্ৰখনি হুবহু ৰূপ দিবলৈ সক্ষম হৈছে। বিশ্বজিতে জনোৱা অনুসৰি ভৰিৰে চিত্ৰ অংকন কৰাৰ পিছতে বিশ্ব ৰেকৰ্ডৰ বিভাগীয় কৰ্তৃপক্ষই দিছে ভৰিৰে চিত্ৰ অংকন কৰাৰ বিশ্ব ৰেকৰ্ডৰ স্বীকৃতি। এই খবৰ বিয়পি পৰাৰ পিছতে বিশ্বজিৎ সোণোৱালৰ লগতে কাকপথাৰৰ ৰাইজ আনন্দিত আৰু গৌৰৱান্বিত হৈ পৰিছে। অসমৰ তথা ভাৰতবৰ্ষৰ বিভিন্ন স্থানত বিশ্বজিৎ সোণোৱালে হাত আৰু ভৰিৰে বিভিন্ন চিত্ৰ অংকন কৰি এজন চিত্ৰকৰ হিচাপে স্বীকৃতি পাবলৈ সক্ষম হৈ আহিছে। বৰ্তমানলৈকে 3000তকৈও অধিক ছবি অংকন কৰিছে বুলি যুৱকজনে জনাইছে। মই বিশ্বজিৎ সোণোৱালে ক'লোঁ। মোৰ ঘৰ তিনিচুকীয়া জিলা কাকপথাৰ অঞ্চলৰ ৰমাইথং গাঁৱৰ পৰে। মই এখন লক্ষ্মীনাথ বেজবৰুৱাৰ চিত্ৰ অংকন কৰিছিলোঁ ভৰিৰে ধূলি আৰু উজলা ৰঙেৰে। এই চিত্ৰখন 28 ফেব্ৰুৱাৰী তাৰিখে এটা ৱৰ্ল্ড ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছিলে। গতিকে এই ৱৰ্ল্ড ৰেকৰ্ডৰ আজি মোৰ এপ্ৰুভেলখন মই প্ৰিণ্ট আউট কৰি মেলি উলিয়ালোঁ আৰু উলিয়াই আনি পেলাই তেওঁলোকে আৰু ৱৰ্ল্ড ৰেকৰ্ড কৰোঁতে তেওঁলোকে মোৰ প্ৰফেশ্যনবিলাক বিচাৰিছিল যে কি ধৰণে অংকন কৰা হৈছিল। মোৰ ইণ্টাৰভিউ লৈছিল তেওঁলোকে 28 ফেব্ৰুৱাৰী তাৰিখে আৰু সম্পূৰ্ণ কথাবিলাক সোধপোছ কৰিছিল তেওঁলোকে। আৰু সোধপোছ কৰাৰ বিষয়ে মই বহুতখিনি কৈছিলোঁ যে এনেদৰে অংকন কৰা হৈছিল ভৰিৰে আৰু লগত ধূলি আৰু উজলা ৰং ব্যৱহাৰ কৰা হৈছিল। এইবিলাক প্ৰফেশ্যনবিলাক সম্পূৰ্ণ তথ্যবিলাক দিলোঁ। দিয়াৰ পিছত তেওঁলোকে 29 ফেব্ৰুৱাৰী তাৰিখে তেওঁলোকে এপ্ৰুভেল ঘোষণা কৰিছিলে, হয় ৱৰ্ল্ড ৰেকৰ্ড পাবলৈ সক্ষম হৈছে এই চিত্ৰখনে বুলি তেওঁলোকে মোলৈ বাৰ্তা প্ৰেৰণ কৰিছিল। আৰু তেওঁলোকে আৰু 25 দিনমানৰ ভিতৰত তেওঁলোকে চাৰ্টিফিকেট প্ৰদান কৰা হ'ব বুলি তেওঁলোকে মোলৈ বাৰ্তা প্ৰেৰণ কৰিছে, মেইলৰ যোগেদিও জনাইছে আৰু বিশেষকৈ তেওঁলোকে আৰু ফোনতো কথা বতৰা হৈছে। আৰু গতিকে মই সংবাদ মাধ্যমকো ধন্যবাদ জনাইছোঁ যে বাতৰিটো প্ৰচাৰ কৰাৰ বাবে। আৰু মই এই চিত্ৰ অংকন কৰি আছোঁ 3 বছৰ 5 মাহ হৈ গৈছে আজিৰ দিনটো ধৰি একে লেঠাৰি। গতিকে চিত্ৰকলা দিশটো যিমানলৈ পাৰোঁ আগবঢ়াই নিবলৈ বা নিজে যিমানখিনিলৈ কৰিব পাৰোঁ আজিলৈ চেষ্টা কৰি আছোঁ।